নমস্কাৰ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আমি ব্যৱহাৰ কৰি থকা ক্ৰীম বা ময়শ্চাৰাইজাৰবিলাকত প্ৰায়ে থকা এটা উপাদান হৈছে গ্লিচাৰিন। এই স্কিন কেয়াৰ প্ৰডাক্টবিলাকত গ্লিচাৰিন ব্যৱহাৰ কৰাৰ একমাত্ৰ কাৰণটো হৈছে যে গ্লিচাৰিন আমাৰ স্কিনৰ কাৰণে খুব ভাল। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম আমাৰ স্কিনৰ কাৰণে গ্লিচাৰিন কিয় আৰু কিমান উপকাৰী, আৰু ছালৰ কি কি সমস্যাত গ্লিচাৰিন কেনেকৈ ব্যৱহাৰ কৰিলে আমি সুফল পাম, আৰু গ্লিচাৰিন ব্যৱহাৰ কৰোঁতে ল'বলগীয়া সাৱধানতাসমূহ কি কি, আৰু শীতকাল বা উইণ্টাৰ ছিজনত আমাক গ্লিচাৰিন সদায় দৰকাৰ হয়, কি কাৰণে দৰকাৰ হয় সেইখিনিও আপোনালোকক আজি জনাম। প্ৰথমতে জানো আহক গ্লিচাৰিন আমাৰ স্কিনৰ কাৰণে কিয় আৰু কিমান উপকাৰী। গ্লিচাৰিনৰ প্ৰথম স্কিন বেনিফিটটো হৈছে হাইড্ৰেশ্যন আৰু ময়শ্চাৰাইজেশ্যন। গ্লিচাৰিন হৈছে এনেকুৱা এটা কেমিকেল কম্পাউণ্ড অৰ্থাৎ ৰাসায়নিক যৌগ যিয়ে পানী ধৰি ৰাখিব পাৰে, অৰ্থাৎ আমাৰ স্কিনখন আৰ্দ্ৰ কৰি ৰাখে, স্কিনৰ নেচাৰেল ময়শ্চাৰটো বেলেঞ্চ কৰি ৰাখে। বিশেষকৈ শীতকাল বা উইণ্টাৰ ছিজনত আমি যেতিয়া পানী কম খাওঁ আৰু বতৰ যেতিয়া শুকান হয় তেতিয়া স্বাভাৱিকতে আমাৰ স্কিনখন ড্ৰাই বা শুকান হৈ পৰে, কিন্তু আমি যদি গ্লিচাৰিন ব্যৱহাৰ কৰোঁ তেতিয়া স্কিনৰ এই শুকান ভাৱটো নাইকিয়া হয়, স্কিনখন হাইড্ৰেট কৰে আৰু ময়শ্চাৰাইজ কৰে। কিন্তু গ্লিচাৰিন আমি স্কিনত কেতিয়াও ডাইৰেক্টলি লগাব নালাগে, ডাইলুট কৰি বা পাতল কৰি লগাব লাগে। পানীৰ লগত বা গোলাপ জলৰ লগত মিহলাই পেলাই আমি ৰেগুলাৰ যদি ব্যৱহাৰ কৰোঁ তেতিয়া স্কিনৰ শুকান ভাৱটো নাইকিয়া হয়। নাইবা আমি ব্যৱহাৰ কৰা ক্ৰীম বা ময়শ্চাৰাইজাৰৰ লগত 2 টোপাল বা 3 টোপাল গ্লিচাৰিন মিহলাই যদি আমি ৰেগুলাৰ লগাওঁ তেতিয়া শীতকালত আমাৰ স্কিনখন ড্ৰাই নহয়। 2 নম্বৰ স্কিন বেনিফিটটো ইম্পৰ্টেণ্ট হয়, কাৰণ গ্লিচাৰিনে আমাৰ স্কিনৰ কাৰণে সুৰক্ষা কৱচ বা স্কিন বেৰিয়াৰৰ দৰে কাম কৰে, কাৰণ ইয়াৰ বীজাণুনাশক গুণ আছে। গতিকে আমাৰ স্কিনৰ যিটো ডিফেন্স মেকানিজিম সেইটো শক্তিশালী কৰে, অৰ্থাৎ ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰে, যাৰ কাৰণে এনভাইৰনমেণ্টেল ফেক্টৰ বা পাৰিপাৰ্শ্বিকৰ যিবিলাক কাৰক বা ফেক্টৰৰ কাৰণে আমাৰ স্কিনৰ ক্ষতিসাধন হয় সেইবিলাকৰ পৰা প্ৰটেকশ্যন দিয়ে। 3 নম্বৰ বিশেষ উপকাৰিতাটো হৈছে গ্লিচাৰিনে আমাৰ ডেমেজ স্কিন ৰিপেয়াৰ কৰে, কাৰণ ইয়াৰ উণ্ড হিলিং বা ঘাঁ শুকোৱাৰ ক্ষমতা আছে। 4 নম্বৰ বিশেষ উপকাৰিতাটো হৈছে গ্লিচাৰিনে এণ্টি এজিং হিচাপে কাম কৰে, অৰ্থাৎ মুখত সোনকালে বয়সৰ চাপ নপৰাকৈ ৰাখে বা ছালখন সুতুৰা নপৰাকৈ ৰাখে। আমাৰ স্কিনখন যেতিয়া বেছিকৈ ড্ৰাই হয় তেতিয়া এজিংটো খুব ফাষ্ট হয়, অৰ্থাৎ স্কিনখনৰ ড্ৰাইনেছৰ কাৰণে ৰিংকলছ, ফাইন লাইনছ অৰ্থাৎ মুখত সুতুৰা পৰা বা বলি ৰখা পৰা লক্ষণবিলাক দেখা দিয়ে, কিন্তু গ্লিচাৰিনে স্কিনৰ শুকান ভাৱটো নাইকিয়া কৰে, যাৰ কাৰণে ৰিংকলছ বা ফাইন লাইনছ বা অন্য বয়সৰ চাপ পৰাৰ যিবিলাক লক্ষণ আছে সেইবিলাক কমি থাকে, আৰু ই আমাৰ স্কিনৰ ইলাষ্টিচিটিটো মেইনটেইন কৰি ৰাখে, অৰ্থাৎ স্কিনখন টাইট কৰি ৰাখে। গতিকে গ্লিচাৰিনে এণ্টি এজিং হিচাপে কাম কৰে, অৰ্থাৎ ই বয়সৰ চাপ কমাই ৰাখে। 5 নম্বৰ বিশেষ গুণটো হৈছে নন কমেডোজেনিক, অৰ্থাৎ গ্লিচাৰিনে সকলো ধৰণৰ স্কিন টাইপতে শ্বুট কৰে। বহুতে ভাবে যে অইলি স্কিন বা তেলীয়া ছালৰ গৰাকীসকলৰ কাৰণে গ্লিচাৰিন ভাল নহয়, কিন্তু প্ৰকৃততে সেইটো কথা নহয়, কাৰণ গ্লিচাৰিনে আমাৰ নোমৰ গুৰি বা প'ৰ্ছবিলাক ব্লক কৰি নিদিয়ে, যাৰ কাৰণে পিম্পলছ বা শালমনৰ সমস্যা নহয়। গতিকে সকলো ধৰণৰ স্কিনৰ কাৰণে গ্লিচাৰিন উপযোগী, কিন্তু সকলো মানুহৰে স্কিনৰ চেঞ্চিটিভিটি একে নহয়। কিছুমান মানুহৰ স্কিনখন সংবেদনশীল থাকে বা চেঞ্চিটিভ থাকে, এলাৰ্জি হয়, কিন্তু কিছুমানৰ স্কিনত একোৱেই নহয়। গতিকে প্ৰথমবাৰৰ বাবে যদি গ্লিচাৰিন লগাব খুজিছে তেন্তে স্কিনৰ যিটো চেঞ্চিটিভিটি টেষ্ট বা পেটছ টেষ্ট সেইটো কৰি চাব লাগে, অৰ্থাৎ ডিঙিত বা অন্য দেহৰ অংশত লগাই চাব লাগে। যদি এলাৰ্জি বা সমস্যা তেনেকুৱা কিবা দেখা পায় তেন্তে গ্লিচাৰিন নলগাব, যদি একো নহয় তেতিয়া গ্লিচাৰিন লগাব পাৰে। গতিকে এনেকুৱা ধৰণৰ টেষ্ট আগতে কৰি ল'ব লাগে। গ্লিচাৰিন স্কিনত কেনেকৈ লগালে আমি ভাল ৰিজাল্ট পাওঁ, আৰু ছালৰ কি কি সমস্যাত গ্লিচাৰিন কেনেকৈ ব্যৱহাৰ কৰিলে সুফল পোৱা যায় জানি লওঁ আহক। গ্লিচাৰিন আমাৰ স্কিনত কেইবাটাও নিয়মত লগাব পাৰি। গ্লিচাৰিন আমি ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ, অৰ্থাৎ ফেচ ৱাছৰ সলনি আমি গ্লিচাৰিন ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। তাৰ কাৰণে বহুতকেইটা নিয়ম আছে, কিন্তু তাৰে 2টামান নিয়ম আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ। প্ৰথম নিয়মটোত 1 চামুচ গ্লিচাৰিন, 1 চামুচ গোলাপ জল আৰু আধা চামুচ বেচন একেলগে ভালদৰে মিহলাই ল'ব লাগে, আৰু মুখত 2 মিনিট বা 3 মিনিটৰ কাৰণে লাহে লাহে মাছাজ কৰি দিব লাগে। তাৰপিছত পানীৰে ধুই পেলাব লাগে, আৰু ভালদৰে ধুই পেলোৱাৰ পিছত মুখত নিজৰ পচন্দ অনুসৰি ময়শ্চাৰাইজাৰ বা ক্ৰীম লগাব পাৰে। 2 নম্বৰ নিয়মটো একেবাৰে সহজ। তাৰ কাৰণে 2 চামুচ গোলাপ জলৰ লগত কেইটোপালমান গ্লিচাৰিন মিহলাই মিশ্ৰণটো কপাহৰ সহায়ত বা কটনৰ সহায়ত মুখত ঘঁহি দিব লাগে, আৰু 3 মিনিটমান লাহে লাহে ঘঁহি দিয়াৰ পিছত পানীৰে মুখখন ধুই পেলাব লাগে। তাৰপিছত নিজৰ পচন্দ মতে আপুনি ক্ৰীম বা ময়শ্চাৰাইজাৰ লগাব পাৰে। ময়শ্চাৰাইজাৰ হিচাপেও গ্লিচাৰিন আমাৰ স্কিনত লগাব পাৰি, আৰু লগোৱাৰ নিয়মবিলাকো একেবাৰে সহজ। সম পৰিমাণৰ গোলাপ জল আৰু গ্লিচাৰিন একেলগে মিহলাই ৰাতি শোৱাৰ সময়ত নিয়মীয়াকৈ লগালে ই ময়শ্চাৰাইজাৰ হিচাপে কাম কৰে, আৰু এই দিহাটো অইলি স্কিন, কম্বিনেশ্যন স্কিন বা সকলো ধৰণৰ স্কিনৰ গৰাকীয়ে লগাব পাৰে।
অৱশ্যে যাৰ স্কিন বেছি শুকান হয় বা ড্ৰাই হয় তেওঁলোকে এই মিশ্ৰণৰ লগত ভিটামিন ই কেপচুল মিহলাই লগাব পাৰে। যাৰ স্কিনত ছালকুঁৱৰী বা এল'ভেৰাই শ্বুট কৰে তেওঁলোকে গ্লিচাৰিনৰ লগত গোলাপ জল, এল'ভেৰা আৰু অলপমান গাখীৰ মিহলাই এটা মইশ্চাৰাইজিং ক্ৰীম বনাই ৰেগুলাৰলি ৰাতি শোৱাৰ সময়ত লগাব পাৰে। গ্লিচাৰিন ব্যৱহাৰ কৰি আমি দুটামান নাইট ক্ৰীমো ঘৰতে বনাই ল'ব পাৰোঁ। তাৰ কাৰণে এল'ভেৰাৰ জেলৰ লগত গ্লিচাৰিন, গোলাপ জল আৰু ভিটামিন ই কেপচুল মিহলাই এটা নাইট ক্ৰীম বনাই ৰাতি শোৱাৰ সময়ত আমি ৰেগুলাৰলি লগাব পাৰোঁ। কিন্তু এল'ভেৰাৰ জেলটো কেতিয়াও ফ্ৰেছ এল'ভেৰাৰ জেল নহ'লে ভাল হয়, কাৰণ ফ্ৰেছ এল'ভেৰাৰ যদি জেল ব্যৱহাৰ কৰা যায় তেতিয়া ক্ৰীমটো সোনকালে বেয়া হৈ যায়। সেইকাৰণে কিনি অনা এল'ভেৰাৰ জেল ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব। অৱশ্যে কিনি অনা সকলোবিলাক এল'ভেৰাৰ জেল পিয়ৰ নহয়, সেইকাৰণে অৰ্গেনিক এল'ভেৰাৰ জেল যদি আপোনালোকে ব্যৱহাৰ কৰে তেতিয়া আপোনালোকে বেছি উপকৃত হ'ব। 2 নম্বৰ নাইট ক্ৰীমটো বনাবলৈ হ'লে গাখীৰৰ সৰৰ লগত গ্লিচাৰিন মিহলাই সেই মিশ্ৰণটো ভালদৰে মুখত 20 মিনিটমানৰ কাৰণে সানি ৰাখিব। তাৰপিছত কুহুমীয়া পানীৰে মুখখন ধুই আপুনি শুই থাকিব। বয়সৰ চাপ যদি কমাই ৰাখিব খোজে তেন্তে গ্লিচাৰিন ব্যৱহাৰ কৰি এটা এণ্টি এজিং ফেচ মাস্ক ঘৰতে বনাই ল'ব পাৰে। তাৰ কাৰণে এটা কণীৰ হালধীয়া অংশ লওক আৰু এচামুচ মৌজোল লওক। তাৰ লগত কেইটোপালমান গ্লিচাৰিন মিহলাই ফেচ মাস্ক হিচাপে মুখত 15 মিনিট বা 20 মিনিটৰ কাৰণে লগাই ৰাখক। তাৰপিছত পানীৰে মুখখন ধুই দিয়ক আৰু মুখখন ধুই দিয়াৰ পিছত এটা ক্ৰীম বা মইশ্চাৰাইজাৰ লগাওক। সপ্তাহত এদিনকৈ যদি আপোনালোকে এই ৰিহাটো কৰে তেতিয়া ই এণ্টি এজিং হিচাপে কাম কৰে আৰু মুখত ৰিংকলছ বা ফাইন লাইনছৰ সমস্যাও যথেষ্ট কমাই ৰাখে। ফেচ পেকবিলাকতো আমি গ্লিচাৰিন ব্যৱহাৰ কৰিব পাৰোঁ। এটা চিম্পুল ফেচ পেক আপোনালোকে সকলোৱে ঘৰত ব্যৱহাৰ কৰি চাব পাৰে। তাৰ কাৰণে মুলতানী মাটিৰ লগত গোলাপ জল আৰু কেইটোপালমান গ্লিচাৰিন মিহলাই সেই মিশ্ৰণটো ফেচ পেক হিচাপে মাজে মাজে ব্যৱহাৰ কৰিব পাৰে আৰু এই মিশ্ৰণটো বা এই ফেচ পেকটোৱে ছালৰ হেৰুৱা উজ্জ্বলতা ঘূৰাই অনাত সহায় কৰে। কিন্তু যাৰ স্কিন বেছি শুকান বা ড্ৰাই তেওঁলোকে উইণ্টাৰ ছিজন বা শীতকালত এই ফেচ পেকটো বেছিকৈ ব্যৱহাৰ নকৰিব, কাৰণ মুলতানী মাটি যদি বেছিকৈ ব্যৱহাৰ কৰা যায় তেতিয়া স্কিনৰ যিটো তেলেতীয়া ভাৱ সেইটো নাইকিয়া হয়, স্কিনখন বেছি শুকান হ'ব পাৰে। অৱশ্যে গৰম দিনত আপোনালোকে সকলোৱে এই ফেচ পেকটো ব্যৱহাৰ কৰিব পাৰে। ঠাণ্ডা দিনত হোৱা ছালৰ কেইবাটাও সমস্যাত গ্লিচাৰিন খুব ভাল। যেনে গুৰুহা ফটাৰ সমস্যাটো ঠাণ্ডা দিনত প্ৰায়বিলাক মানুহৰে হয়। যাৰ এই সমস্যা থাকে তেওঁলোকে ভেচলিন জাতীয় পেট্ৰলিয়াম জেলিৰ লগত গ্লিচাৰিন মিহলাই ৰাতি শোৱাৰ সময়ত ভৰিকেইটাত নিয়মীয়াকৈ লগালে যথেষ্ট সুফল পাব। অৱশ্যে এটা কথা মনত ৰাখিব, আপোনালোকে এই দিহাটো কৰাৰ আগতে ভৰিকেইটা ভালদৰে পৰিষ্কাৰ কৰি ল'ব লাগিব। হয়তো ব্ৰাছ নাইবা পিউমিক ষ্টনৰ সহায়ত ফটা গুৰুহাৰ অংশবোৰ ভালদৰে পৰিষ্কাৰ কৰি ধুই শুকুৱাই লোৱাৰ পিছতহে আপোনালোকে এই দিহাটো কৰিব, তেতিয়া বেছি ভাল ৰিজাল্ট পাব। বৰোপ্লাছ, বৰলিন আদি এণ্টিছেপ্টিক ক্ৰীমৰ লগত গ্লিচাৰিন মিহলাই ৰাতি শোৱাৰ সময়ত ভৰিকেইটাত লগালেও বহুতে ভাল ৰিজাল্ট পায় আৰু কিছুমানে গ্লিচাৰিনৰ লগত নেমু ৰস মিহলাই লগালেও যথেষ্ট ভাল ৰিজাল্ট পায়। ঠাণ্ডা দিনত যেতিয়া আমাৰ ওঁঠ ফাটে তেতিয়া আমি গ্লিচাৰিন যদি ব্যৱহাৰ কৰোঁ যথেষ্ট ভাল ৰিজাল্ট পাওঁ। তাৰ কাৰণে গ্লিচাৰিন কেইবাটাও নিয়মত লগাব পাৰি। গ্লিচাৰিনৰ লগত গোলাপ জল মিহলাই ৰাতি শোৱাৰ সময়ত ওঁঠ জুৰিত নিয়মীয়াকৈ লগালে ফটা ওঁঠৰ সমস্যাত যথেষ্ট সুফল পোৱা যায়। নাইবা গ্লিচাৰিনৰ লগত মৌজোল মিহলাই ওঁঠত আধা ঘণ্টামান লগাই ৰাখি তাৰপিছত কুহুমীয়া পানীৰে ওঁঠ দুখন ধুই শুকুৱাই লৈ শুই থাকিব লাগে আৰু এই দিহাটোও যথেষ্ট সহায় কৰে। আৰু ঠাণ্ডা দিনত বহুতৰে হাত দুখন শুকান হৈ পৰে, তেনে ক্ষেত্ৰত গ্লিচাৰিন আৰু গোলাপ জল সম পৰিমাণত মিহলাই হাতত সানি ৰাতি যদি শুই থকা যায় তেতিয়া এই সমস্যাও যথেষ্ট কমি যায়। গ্লিচাৰিন ব্যৱহাৰ কৰোঁতে ল'বলগীয়া সাৱধানতাসমূহ কি কি আমি সকলোৱে জনাটো দৰকাৰ। গ্লিচাৰিন হৈছে এবিধ খুব ডাঠ বা আঠাজাতীয় পদাৰ্থ, গতিকে গ্লিচাৰিন কেতিয়াও আমি ডাইৰেক্ট স্কিনত লগাব নালাগে। সদায় পানী, গোলাপ জল বা অন্য উপকৰণৰ লগত মিহলাই ডাইলুট কৰি বা পাতল কৰিহে লগাব লাগে। যাৰ স্কিন বেছি চেঞ্চিটিভ বা সংবেদনশীল হয় তেওঁলোকে গ্লিচাৰিন লগাওঁতে কিন্তু সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। যদি প্ৰথমবাৰৰ বাবে লগাব খুজিছে তেন্তে ডিঙিত বা হাতৰ যিকোনো এটা অংশত লগাই চাব। যদি খজুৱতি বা এলাৰ্জি হয় তেন্তে গ্লিচাৰিনটো মুখত নলগাব আৰু যদি একো সমস্যা হোৱা নাই তেতিয়া মুখত নিশ্চিন্ত মনে লগাব পাৰে। আৰু এই টেষ্টটোকে কোৱা হয় পেটছ টেষ্ট। গতিকে বস্তুবিলাক ভাল হ'লেও আমি সকলোৰে স্কিনত সকলো বস্তুৱে শ্বুট নকৰে এই কথাটো জানিব লাগিব, মানিব লাগিব আৰু কিছুমান ছাইড ইফেক্টৰ কথাও জানিব লাগিব। আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে, যাতে আহিব লগা নতুন ভিডিঅ'সমূহ চাব পাৰে। ষ্টে হেল্ডি, ষ্টে হেপ্পী।